Hi everyone, আপোনালোকে আমাৰ কেনেদৰে দেখি আচৰিত আছে ন? কৰোণাৰ এই দিনত ন আমি এনেদৰে ক'লৈ যাব লাগিছে ফ্ৰেণ্ডছ, আমি আচলতে ইম্পৰ্টেণ্ট চেনেললৈ ওলাইছোঁ। সেয়া মই মিষ্টাৰ আৰু আমাৰ কণমানি ৰিহান আমি তিনিও ওলাইছোঁ। আজি বাৰু আফ্ৰিণ নাই যিহেতু আমি চেন্নাইলৈ আহিছোঁ, আমাৰ বাবটোৰ চিকিৎসাজনিত কাৰণত আহিবলগা আছে। চ' তাই আমাৰ লগত নাই আজি। আৰু আপোনালোকে এয়া দেখিছে আমাৰ ফ্লাইটৰ ভিতৰৰ পৰা হলোৱা কিছুমান অংশ। আচলতে এয়া মই লোৱা নাছিলোঁ, বাবুটোৱে লৈছিলে। তো ভাবিলোঁ দেখি বৰ মনোমোহা লাগিল, তো আপোনালোককো দেখুৱাওঁ বুলি দি দিলোঁ ভিডিঅ'টিৰ মাজতেই। সঁচাই এনেদৰে ডাৱৰ মাজে মাজে আহি থকাৰ এই দৃশ্য সঁচাই বহুত পূৰ্ব। কবি হোৱাহেঁতেন এটা কবিতাই লিখিব পাৰিলোহেঁতেন, কিন্তু যিহেতু তেনেকুৱা একো প্ৰতিভা নাই, চ' কবিতাও মনৰ পৰা নাহিল বাৰু। তথাপিতো এই জেগতে আপোনালোককো দেখুৱালোঁ কেনেকুৱা লাগিল, আমাক এইটো কমেণ্ট কৰিও জনাব। আপোনালোকে নিশ্চয় বহুবাৰ বিমান যাত্ৰা কৰিছে, এনেধৰণৰ আপোনালোকে দৃশ্য, নান্দনিক দৃশ্য দেখিছে, কেনেকুৱা লাগে সেইটোও জনাবচোন। আৰু এয়া আমি প্ৰায় আঢ়ৈ ঘণ্টাৰ বিমান যাত্ৰা অন্তত গুৱাহাটীৰ পৰা আমি চেন্নাই এয়াৰপৰ্টত উপস্থিত হ'বলৈ হৈছোঁহি। আৰু ফাইনেলি এয়া আমি চেন্নাই এয়াৰপৰ্টৰ ভিতৰত সোমালোহি। আৰু বৰ্তমান আমি লাগেজ ল'বৰ বাবে ৰখি আছোঁ। আমাৰ তিনিজনৰ লগতে গুৱাহাটীৰ পৰা বৌ আৰু তেওঁৰ ল'ৰাও আহিছিলে আমাৰ লগত, আমাৰ ওচৰৰে বৌ হয়, আমি কেইজন আহিছিলোঁ। তো বৰ্তমান লাগেজ ল'বৰ বাবে ৰখি আছোঁ আৰু দাদাই লজ ৰেডি কৰি দিছে, তো আমি একেবাৰে লজলৈকে যাম। এয়া আমি এয়াৰপৰ্টৰ পৰা ওলাই আহি এটি লজত ভূমিকি লৈছোঁ আৰু আমি তিনিটি প্ৰাণীয়ে আছোঁ। মিষ্টাৰ নাই, ওলাই গৈছে অকণমান। আমি এতিয়া বৰ্তমান মই আমি দুটাই আছোঁ, সি বৰ্তমান সি চাই আছে আৰু মই ফ্ৰী। তো ভাবিলোঁ ভিডিঅ'টোকেই কৰি দিওঁ। আজি ৰাতিপুৱাৰ পৰা এনেদৰে আহি খাবৰ লাগিছে, আজি ফাৰ্ষ্ট ডে, গতিকে বাহিৰতেই খানাটো খাই দিওঁ বুলি ভাবিছোঁ। আৰু এনেদৰে ৰান্ধিবলৈ বাচন বৰ্তনটো লেতেৰা আছে, চাফা তাফা কৰিলোঁ আৰু কিবা যদি প্ৰয়োজনীয় আৰু যদি কিবা যদি প্ৰয়োজনীয় সাজ সৰঞ্জাম লাগে সেইটো বুলি ভাবি কাইলৈ বজাৰ খানা বনোৱাটো ৰুমতেই ষ্টাৰ্ট কৰিম। তো আজি আমাৰ এইখিনি ব্লগটোত বিশেষ নাই আজিৰ দিনটোত, কেৱল আহিলেই আহিলেই। কালি মোৰ ফাৰ্ষ্ট ট্ৰেভেল ব্লগ হ'ব, আগতেই ট্ৰেভেল কৰিছোঁ যদিও মোৰ তেতিয়া ইউটিউব চেনেল নাছিল। তো তেন্তে আজিলৈ এই চাই বাই কৈ দিয়া, কাইলৈ আকৌ লগ পাম দেই। কাইলৈ আকৌ লগ পাম।